আটাইতকৈ ডাঙৰ কথাটো হ'ল যে যি তিনিখন অভিযোগনামা দাখিল কৰা হ'ল তিনিখন অভিযোগনামাত বহু বিস্ফোৰক তথ্য সম্বলিতভাৱে ইতিমধ্যে চি বি আই দাখিল কৰিছে কালি চি বি আইৰ দলটো ইতিমধ্যে দিল্লীৰ পৰা আহিছিল আৰু চি বি আই দলটো আহি ইতিমধ্যে চি বি আই সেই দলটোৰে যিগৰাকী নেতৃত্বত আছিল সেই নেতৃত্বত থকা বিষয়াগৰাকীকে ইতিমধ্যে অন্য কেইবাটাও গোচৰৰ তদন্তৰ দায়িত্ব দিয়া হৈছিল যি কাৰণে এগৰাকী ডি এছ পি পৰ্যায়ৰ বিষয়াক তেওঁক আচলতে গোটেই বিষয়খিনি চাবলৈ দিয়া হৈছিল আৰু সেই বিষয়াগৰাকী ইতিমধ্যে দিল্লীৰ পৰা কালি আহি উপস্থিত হৈছে আৰু কালি আহি উপস্থিত হৈ তেওঁলোকে যি তিনিখন অভিযোগনামা আছিল সেই তিনিখন অভিযোগনামা দাখিল কৰিছিল এতিয়া ইয়াত কথাটো হ'ল যে কালিলৈ হয়তো ইয়াত বহু অধিবক্তাই সেই অভিযোগনামাখনক তেওঁলোকে যিখিনি যেতিয়া তাৰ চাৰ্জ ফ্ৰেম হ'ব চাৰ্জ ফ্ৰেম হোৱাৰ পিছত বহু অধিবক্তাই বিষয়খিনিক লৈ তেওঁলোকৰ নিজা নিজাভাৱে তাক যিসকল অভিযুক্তক বচোৱাৰ ব্যৱস্থা কৰিব পাৰে বা তেওঁলোকে এটা নতুন ৰাস্তা বিচাৰিব পাৰে যি কাৰণে চি বি আইৰ যি শীৰ্ষ অধিবক্তাৰ দল আছে বা শীৰ্ষ যিটো তেওঁলোকৰ জুডিচিয়েল লাইন আপ আছে জুডিচিয়েল লাইন আপৰ পৰা এপ্ৰুভেল তেওঁলোকে ল'বলগীয়া হয় আৰু সেই এপ্ৰুভেল লৈ তেওঁলোকে দিল্লীলৈ গৈছিল এপ্ৰুভেল ল'বলৈ আৰু তেওঁলোকে সেই এপ্ৰুভেল দিয়াৰ পিছত সেই অভিযোগনামাখন ইয়াত দাখিল কৰা হ'ল বহুতৰে মনত প্ৰশ্ন থাকিব যে এই অভিযোগনামাত আচলতে কাক দোষী হিচাপে আঙুলিয়াই দিলে চি বি আয়ে এই প্ৰশ্নটো বহুতৰ মনত থাকিব তিনিটা পৃথক গোচৰ আৰু এই তিনিটা পৃথক গোচৰত প্ৰায় এশতকৈ বেছি লোকৰ সাক্ষৰ গ্ৰহণ কৰা হৈছে আৰু এশতকৈ বেছি লোকৰ সাক্ষৰ গ্ৰহণ কৰি তেওঁলোকে সেই সাক্ষৰ অনুযায়ী সাক্ষৰ পৰা তেওঁলোকে কেছটো ডেভেলপ কৰা তেওঁলোকে দেখুৱাইছে তেওঁলোকে দেখুৱাইছে যে কোনোবা এজন লোকৰ পৰা যি সাক্ষ্য প্ৰমাণ পোৱা গ'ল সেই সাক্ষ্য প্ৰমাণৰ ওপৰত ভিত্তি কৰি আন এজনৰ ওচৰলৈ গ'ল তেওঁৰ ওচৰৰ পৰা আকৌ গোচৰটো এটা নতুন প্ৰক্ৰিয়াৰে আগবাঢ়িল ঠিক এনেধৰণে গোটেই প্ৰক্ৰিয়াটো আগবাঢ়িছে গতিকে এই গোটেই গোচৰ প্ৰক্ৰিয়াটো দেখা পোৱা গ'ল যদি আমি কিছু ডিটেইলছলৈ যাব বিচাৰোঁ তেতিয়াহ'লে আমি কওঁ যদি যিটো দুৰ্ঘটনাৰ গোচৰ আছিল জুনমণিৰ যিদিনা ৰাতি দুৰ্ঘটনা হৈছিল আৰু সেইদিনা প্ৰচণ্ড বৰষুণ আছিল আৰু নিশাৰ ভাগত সেই বৰষুণৰ মাজতে জুনমণি ৰাভাৰ আৰু সেই তাত তেওঁৰ মৃতদেহ তাত উদ্ধাৰ হৈছিল কোনোবা নালিয়া দেখা পালে কোনোবাই খবৰ দিলে এই বিষয়টো যেনেদৰে অসম আৰক্ষীয়ে ৰিপ্ৰেজেণ্ট কৰিছিল অসম আৰক্ষীয়ে কৰা ৰিপ্ৰেজেণ্টেশ্যনটো তেওঁলোকে কিমান পাৰ্চেণ্ট পাৰফেক্ট বুলি তেওঁলোকে গণ্য কৰিব সেই কথাটো এনালাইচিছ কৰিবলৈ চি বি আইৰ এটা বিশেষ দল আহিছিল আৰু সেই দলটোৱে এনালাইচিছ কৰি চালে যে গাড়ীখনৰ যিটো এক্সিডেণ্টেল পেটাৰ্ণ সেই পেটাৰ্ণ কৰবাত ডাউটফুল গতিকে ডাউটফুল যিহেতু হয় গতিকে ডাউটফুল বাবে তেওঁলোকে তদন্ত আগবঢ়াই লৈ গৈছিল আৰু তদন্ত আগবঢ়াই লৈ যোৱাত বিভিন্ন সময়ত কিন্তু সেই সময় আৰক্ষীয়ে যিটো কাম কৰিছিল যিখন অভিযোগনামা প্ৰস্তুত কৰিছিল যিখন অভিযোগনামা নহয় কেছ ডায়েৰী প্ৰস্তুত কৰিছিল সেই কেছ ডায়েৰীত কিছু ত্ৰুটি নাটি ৰৈ গৈছিল যিখিনি ত্ৰুটি নাটিৰ কথা ইতিমধ্যে অভিযোগনামাখনত বৰ্তমান উপস্থাপন কৰা হৈছে অভিযোগনামাত লিখা হৈছে আৰু অভিযোগনামাত এক্সিডেণ্টৰ বাবে কাকো কিন্তু দোষী সাব্যস্ত কৰাৰ তথ্য আমাৰ ওচৰত নাই বা দোষী হিচাপে চিহ্নিত কৰাৰ কোনো তথ্য আমাৰ হাতত নাই অভিযোগনামাত অভিযোগনামাখনত স্পষ্টকৈ গোটেই ঘটনাক্ৰম লিখা আছে আৰু সেই ঘটনাক্ৰমৰ বাবে কোনে কোনে ক'ত কৰিলে উদাহৰণস্বৰূপে যে জুনমণি ৰাভাৰ যিটো মোবাইল ফোনটো গাড়ীৰ ভিতৰত পৰৱৰ্তী পৰ্যায়ত চি বি আই ৰিকভাৰ কৰিছিল গতিকে মোবাইলটো তাত ইমান দিন যে থাকিলে সেই মোবাইলটোত সেইদিনা কি কি মেছেজ আহিছিল কাৰ কাৰ ফোন আহিছিল সেই ফোনখিনি তাত নাম্বাৰ দি দিয়া হৈছে কিন্তু ইয়াৰ বাবে সেই ফোন নাম্বাৰখিনি ফৰেঞ্চিকৰ পৰা ৰিপৰ্ট ল'লে আৰু চি এফ এছ এল অৰ্থাৎ চেণ্ট্ৰেল ফৰেঞ্চিক চায়েন্স লেবৰেটৰীৰ পৰা তেওঁলোকে তাৰ পৰা এভিডেন্স উলিয়াই আনি তেওঁ লাষ্ট কোনে কল কৰিছিল কি কি কল কৰিছিল কিমান ডিউৰেশ্যন আছিল সকলো কথা চাৰ্জশ্বীটত উল্লেখ কৰা হৈছে কিন্তু সেই লোককেইজনক তাৰ ফোন কৰাৰ বাবে জগৰীয়া বা সেই দুৰ্ঘটনাটো হোৱাৰ বাবে সেই ফোন কলটো জগৰীয়া বুলি কিন্তু তাত যিমান দূৰ সম্ভৱ মই যিমান দূৰলৈ মোৰ ওচৰত খবৰ আছে যে সিমান দূৰলৈকে তেনেদৰে উল্লেখ কৰা হোৱা নাই আৰু ইয়াৰ লগতে আন এটা কথাও মই এই মুহূৰ্তত ক'ব বিচাৰিছোঁ যে সেই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছত যিটো মোবাইল এটা মোবাইল ঘৰক চমজাই দিয়া হৈছিল আন এটা মোবাইল পৰৱৰ্তী পৰ্যায়ত ৰিকভাৰ হৈছিল সেই মোবাইলটোত দেখা পোৱা গৈছিল কিছুমান মেছেজ আছিল সেই মেছেজবিলাকৰ ভিতৰত আৰু যিখিনি কল ডিটেইলছ আছিল তাৰ ভিতৰত আছিল আভাজ্যোতি ৰাভাৰ কল পোৱা গৈছে তাৰ সেই সময়ছোৱাত দেখা পোৱা গৈছে যে নগাঁৱৰ সদৰ আৰক্ষী থানাৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া মনোজ ৰাজবংশীৰ নাম তাত পোৱা গ'ল তাৰ সমান্তৰালকৈ আৰু কেইবাজনো আৰক্ষী বিষয়াৰ নাম পোৱা গ'ল আৰু তাতে কিন্তু একাংশ দালালৰো ফোন নাম্বাৰ তাৰ ফোন কল ডিটেইলছত ওলাইছিল জুনমণি ৰাভাৰ সেইসকলে কেনেদৰে প্ৰৰোচিত কৰিছিল ক'ৰবাত জুনমণি ৰাভাক এছ পিয়ে গালি দিয়াৰ বাবে জুনমণি ৰাভা যদি ওলাই গৈছিল তেতিয়াহ'লে বাটত কাৰোবাক লগ পাইছিল নেকি বাটত ক'ৰ পৰা কিমান সময় আছে মোবাইলটোৰ যিটো লাষ্ট লোকেশ্যনৰ পৰা যিটো তেওঁলোকে ট্ৰেকিং কৰিছিল সেই ট্ৰেকিঙত কি কি ওলাল এই সকলো কথা তাত উল্লেখ কৰা আছে কিন্তু লগতে এটা কথা ক'ব লাগিব কিছুমান কেতিয়া কল্পনা কৰিব নোৱাৰা কথাও পাৰ্থ ইয়াত পোহৰলৈ আহিলে কল্পনা কৰিব নোৱাৰা পাৰ্থক কথাটো কেনেকুৱা
জুনমণি ৰাভাৰ যিডাল সোণৰ চেইন, আমি আগৰ প্ৰতিবেদনত এই কথাটো কৈছো, সোণৰ চেইনডাল জুনমণি ৰাভাৰ যেতিয়া দুৰ্ঘটনা হৈছিল এডাল সোণৰ চেইন পৰি তেওঁ পিন্ধি আছিলে। সোণৰ চেইনডাল যেতিয়া জুনমণি ৰাভাৰ মাকক লগ কৰিছিল চি বি আইৰ দলে, তেতিয়া জুনমণি ৰাভাৰ সোণৰ চেইনডালৰ কথাটো কৈছিলে মাকে, যে চি বি আইৰ দলটোক। চি বি আইৰ দলটোৱে পৰৱৰ্তী পৰ্যায়ত যেতিয়া অনুসন্ধান চলালে দেখা পোৱা গ'ল যে জুনমণি ৰাভাৰ সোণৰ চেইনডাল যদি আৰক্ষীৰ হাতত নাই, গাড়ীখনৰ ভিতৰত নাই, জুনমণি ৰাভাৰ পৰিয়ালক দিয়া হোৱা নাই, তেতিয়াহ'লে জুনমণি ৰাভাৰ সোণৰ চেইনডাল গ'ল কলৈ? এই কথাটো তদন্ত কৰোঁতে কৰোঁতে দেখা পোৱা গ'ল যে যিখন চিকিৎসালয়ত, অৰ্থাৎ কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত যেতিয়া পোষ্টমৰ্টেম কৰা হৈছিল, পোষ্টমৰ্টেম কৰা সময়তেই একাংশ লোকে জুনমণি ৰাভাৰ মৃতদেহটোৰ পৰা সোণৰ চেইনডাল আঁতৰাই খুলি পেলাই ৰাখি থৈছিল। আৰু সেই সোণৰ চেইনডালৰ যেতিয়া তদন্ত কৰিলে চি বি আইয়ে, চি বি আই কৰোঁতে সোণৰ চেইনডাল বিচাৰি এজন লোকৰ ঘৰত গৈ সোণৰ চেইনডাল চি বি আইয়ে পালে। আৰু চি বি আইয়ে সেই সোণৰ চেইনডাল পোৱাৰ পিছত সেই লোকজনক চি বি আইয়ে তেওঁক পৰৱৰ্তী পৰ্যায়ত তেওঁক মাতি আনিলে, মাতি আনি তেওঁক সোধপোছ কৰিলে আৰু গোটেই প্ৰচিডিঅ'ৰ যিখিনি তেওঁলোকৰ প্ৰচিডিঅ'ৰ আছিল সেই সকলো প্ৰচিডিঅ'ৰ কথা চি বি আই দলটোৰ পৰা, চি বি আই দলটোৱে ইতিমধ্যে তেওঁৰ পৰা ল'লে। আৰু সেই কথা চি বি আইৰ যিগৰাকী বিষয়া আহিছে নগাঁৱলৈ তদন্তৰ খাতিৰত, সেই বিষয়াগৰাকীৰ ভাষ্যটো আছে, ডি এছ পিগৰাকীৰ ভাষ্যটো আছে, আমি ভাষ্যটো শুনাই লৈছোঁ। পুনৰ বিমলৰ সৈতে আমি সংযুক্ত হ'ম। বিমল, আপুনি লাইনত থাকিব। তিনো কেছো মে হমনে ফাইনেল ৰিপৰ্ট জো হে চি জি এম কোৰ্ট নগাঁও মে কল দাখিল কৰ দি হে। कल फाइनल रिपोर्ट कल तीनों केसों में दाखिल कर दिया है, बाकी आप प्लीज वहां से कीजिए। अभी वो अभी देखेंगे फर्दर जो भी होगा, लेकिन अभी कोर्ट में एक बार हमने फाइनल रिपोर्ट सबमिट कर दिया है तीनों केसों में। गुवाहाटी नौगांव सी जी एम कोर्ट में, नौगांव सी जी एम कोर्ट नौगांव नहीं, आज वापस जा रहे हैं और कहीं चले जाएंगे। एक केस पहले हो रखा है, एक केस लखीमपुर का था, उसकी फाइनल रिपोर्ट लखीमपुर में दाखिल हो गई थी पहले, लगभग एक महीना पहले। तीन केस में हमने कल दाखिल कर दिया। आज आप लोग कहाँ से चले जाएंगे? अभी वापस जाना है मैंने। अभी आप लोगों ने तीन केस में जो आप लोगों ने दाखिल किया, कुछ बोल सकते हैं क्या? क्या नहीं, कुछ नहीं, वो कोर्ट का मामला है अभी। हाँ। वो उस पर कुछ नहीं है, वो आप वहीं से पता कीजिए। अरे असल नौगांव दिया भाई सर, अभी मुहूर्त अपना खोले अगवालो विमान पुनः अपना खोले गए अपनी कंटिन्यू कर पड़े পাৰ্থ। চাওক, যে যেতিয়া সোণৰ চেইনডালৰ কথাটো যেতিয়া আহিলে, তেতিয়া এগৰাকী তাতে পোষ্টমৰ্টেম কৰা লোকজনে যেতিয়া তেওঁক মাতি আনি সোধা পোছা কৰা হ'ল, তেতিয়া পোহৰলৈ নতুন কথা কিছুমান আহিল। অৰ্থাৎ চিকিৎসালয় কৰ্মীজনে সোণৰ চেইনডাল তেওঁৰ ঘৰৰ পৰা উদ্ধাৰ কৰিলে চি বি আইয়ে, তেওঁক মাতিলে চি বি আই তদন্ত কৰিবলৈ চাৰ্কিট হাউচলৈ। চাৰ্কিট হাউচলৈ তেওঁক যেতিয়া তদন্তৰ খাতিৰত মাতি অনা হ'ল, তেওঁ ষ্টেটমেণ্ট লোৱা হ'ল, সেই সময়ত গম পোৱা গ'ল যিটো পোষ্টমৰ্টেমৰ যিটো প্ৰক্ৰিয়া তেওঁলোকে সেইদিনা কৰিছিল, সেই গোটেই প্ৰক্ৰিয়াটো তেওঁৰ পৰা জানি গম পালে যে পোষ্টমৰ্টেমৰ প্ৰক্ৰিয়াটোত বহু বিসংগতি আছে। লগে লগে তেওঁলোকে গোটেই পোষ্টমৰ্টেমৰ প্ৰক্ৰিয়াটো, তাৰ আগতে তেওঁলোকে চিকিৎসক পোষ্টমৰ্টেম কৰা চিকিৎসকজনক তেওঁলোকে স্পষ্টীকৰণ লৈছিল, তেওঁলোকে ভাষ্য গ্ৰহণ কৰিছিল, কিন্তু চিকিৎসকজনে কোৱা ভাষ্য আৰু এই চিকিৎসা কৰ্মীজনে কোৱা ভাষ্যৰ মাজত পাৰ্থক্য আছে, যি কাৰণত চি বি আইয়ে গম পালে যে চিকিৎসকজনে হয়তো মিছা মাতিছিল আৰু চিকিৎসকজনে বহু কথা সাজি কৈছিল, যিখিনি কথা তাত কেইদিনা হোৱা নাছিল। গতিকে তেনেদৰে প্ৰতিজন লোকৰেই তাত নাম সন্নিৱিষ্ট কৰা আছে, যদি প্ৰতিজন লোককেই কিন্তু তাত অভিযুক্ত কৰা হোৱা নাই, আৰু ঘটনা হোৱা আৰু ঘটনাৰ পিছত কৰা কাম কাজ, আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া বা বাকী যিখিনি গোটেই ব্যৱস্থাটোত যিখিনি কাম কৰিছিল তাত বহু খুঁটি নাতি ৰৈ গৈছিল। প্ৰতিটো খুঁটি নাতিৰ কথা স্পষ্টকৈ চি বি আই টিমে উল্লেখ কৰিছে আৰু হাজাৰ পৃষ্ঠা জোৰা এই যি অভিযোগনামা, সেই অভিযোগনামাত কিন্তু দেখা পোৱা গৈছে জুনমণি ৰাভাৰ যিখিনি কথা, জুনমণি ৰাভাৰ মৃত্যুৰ পিছৰ যিখিনি অধ্যায় আৰু তাৰ পূৰ্বে যিটো এফ আই চি এনৰ কেছ আছে, অৰ্থাৎ নকল নোটৰ যিটো গোচৰ আছিল, নকল নোটৰ গোচৰটোত জুনমণি ৰাভাক কিয় বঙালমৰালৈ পঠোৱা হৈছিল, জুনমণি ৰাভাক কিয় আছামী ধৰি আনি গহপুৰৰ পৰা এৰি দিবলৈ দিয়া হৈছিল, জুনমণি ৰাভাই অনা পইচাখিনি কোনে কোনে ল'লে আৰু কোন কোন পইচাই সেই পইচা ল'বলৈ, যে যিগৰাকী নগাঁৱৰ ট্ৰেফিক আই চি আছিল, ট্ৰেফিক আই চিজনে ইতিমধ্যে ষ্টেটমেণ্ট দিছে যে ট্ৰেফিক আই চিজনে যিখিনি ধন পাইছিল দিনটো ফাইন কাটি পোৱা ধনখিনি অ' চি মনোজ ৰাজবংশীৰ নিৰ্দেশ মৰ্মে আনি জমা দি দিয়ে এইগৰাকী ডব্লিউ এছ আইৰ হাতত, অৰ্থাৎ জুনমণিৰ হাতত।
পূর্বতে যেহেতু এফআইসিএনের গোচরত ধরি অনা মানুষ বিক্রি করে পয়া যিখিনি প্রায় 8 লাখ টাকা, সেই 8 লাখ টাকা আনি দিয়েছিলে ওসির হাতত, আর সেই মনোজ রাজবংশে পয়সা ঘুরাই দিব নি পরবর্তী পর্যায়ত তেতিয়া কইছিলে যে তেও যিখিনি দিনটো টাউনত যিমানখিনি যান বাহন শাখার ট্রেফিক ফাইন কাটিব, সেই ফাইনখিনি আনি জমা দিব লাগে জুনমণি রাভার হাতত, আর জুনমণি রাভায় সেই ধনখিনি দৈনিকভাবে বা সাপ্তাহিক ভিত্তিত নাও পয়সার আইসিক ধনখিনি ঘুরাই থাকিব, আর ঘুরাই ঘুরাই তেওঁলোকৰ যেটো ধার আছিল সেই ধারটো মারিব, বা যিজন লোকৰ পৰা সেই 8 লাখ টাকা লওয়া হয়েছিল লোকজনক ধনটো ঘুরাই দিব। এই গোটেই প্রক্রিয়াটো ইতিমধ্যে সিবিআই তদন্তৰ পোহৰলৈ আহিছে, আর সিবিআইয়ে তেনেদৰে জুনমণি রাভার যিখিনি ধন জুনমণি রাভার ঘৰত পোৱা গৈছিল সেইখিনি যে ট্রেফিক আইসিয়ে দৈনন্দিনভাৱে দিয়াৰ ধন, সেই ট্রেফিক আইসিয়ে কিমান ফাইন কাটিছিল নগাঁওত, আর সেই গোটেই ফাইনখিনি মুঠ পরিমাণ কিমান, আর কোন ডেটত কিমান জুনমণিক ধন দিছিল, সকলো কথা ট্রেফিক আইসিজনে ইতিমধ্যে স্পষ্টকৈ কৈছে। ট্রেফিক আইসিজনে এই কথাখিনি কোৱাৰ পিছত ইতিমধ্যে যে মনোজ রাজবংশীয়ে যে ধন লৈছিল এইটো আওপকীয়াকৈ কথাটো স্পষ্ট হল, আর ওসিজনে যে ধন লোল সেই কথাটো স্পষ্ট হওয়ার লগে লগে মনোজ রাজবংশীক ইতিমধ্যে পরবর্তী পর্যায়ে যেটা শুনা যেটা মাতিলে সিবিআইয়ে, তেতিয়া মনোজ রাজবংশীয়ে কথাখিনি অসত্য বুলি কলেও সিবিআই হাতত মজুত থকা প্রমাণের ভিত্তিত তেওঁক অবশেষত এই গোটেই গোচরটোর সাঙুরি লওয়া হল। এনেদরে এজন এজনকৈ মানুহৰ তাত ইনভলভমেন্ট, এজন এজনকৈ বিষয়া কর্মচারী আর সকলোরে ইনভলভমেন্ট ইমান সুন্দরকৈ সিবিআই উপস্থাপন করেছে বলে আমি ভিতরকে খবর পাইছো, গতি পরবর্তী সময়ত যেতিয়া সার্চ ফ্রেম হব তারপরে জানিব পৰা হব আসলে কার কার এগেইনস্টত সার্চ ফ্রেম হয় অবশেষত। হয়, ধন্যবাদ জ্ঞাপন করেছো বিমল ভূষণ মহন্ত, আমি পরবর্তী পুনৰ আপোনাৰ সৈতে সংযোগ স্থাপন কৰিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।